এআইডিএফক সামিলকৰণৰ প্ৰস্তাৱ দি সমালোচিত হৈছে কংগ্ৰেছ। কংগ্ৰেছক অস্তিত্বহীন আখ্যা এআইডিএফৰ। কংগ্ৰেছ নে এআইডিএফ, কোন বিৰোধী শক্তি অধিক শক্তিশালী, তাকে লৈ দুয়োটা বিৰোধী দলৰ মাজত অব্যাহত আছে বাকযুদ্ধ। বিধায়ক ওয়াজেদ আলী চৌধুৰীয়ে এআইডিএফ ভংগ কৰি কংগ্ৰেছৰ সৈতে সামিল হোৱাৰ বাবে জনোৱা আহ্বানৰ পাছতে কংগ্ৰেছক তীব্ৰ সমালোচনা এআইডিএফৰ। এআইডিএফৰ বিধায়ক ৰফিকুল ইছলামৰ প্ৰত্যুত্তৰ, বিজেপিক বলে নোৱাৰি, এআইডিএফৰ লগত যুঁজ কৰি আছে কংগ্ৰেছে। হেমন্ত বিশ্ব ডাঙৰীয়াৰ পৰা যদি আৰম্ভ কৰে, আজি কংগ্ৰেছ আৰু বিজেপি, কোনটো কংগ্ৰেছ দল কোনটো বিজেপি দল আপুনি পাৰ্থক্য কৰাব টান, একাকাৰ হৈ গৈছে। এতিয়া বিজেপিৰ লগত যেতিয়া খেলিব পৰা নাই, বিজেপিৰ লগত ফাইট কৰিব পৰা নাই, ভাবিছে ইউডিএফৰ লগতে অলপ কৰোঁ আৰু ফাইট, কিন্তু এআইইউডিএফ আমি কংগ্ৰেছৰ লগত ধেমালি নকৰোঁ, কংগ্ৰেছে আমাৰ লগত যুঁজি থাকক, আমি সেইটো কেয়াৰ নকৰোঁ, সেইটো হাঁহি ধেমালি কৰি আমি বাদ দিম। কংগ্ৰেছ আছে নেকি এতিয়া নৰ্থ ইষ্টত ক'বাত? আপুনি মাৰ্চ যে হ'ব, কাৰ লগত হ'ব? তেতিয়া কংগ্ৰেছ ক'ত আছে? আজি মেঘালয়ত জিৰ', মণিপুৰত জিৰ', মিজোৰামত জিৰ', অৰুণাচলত জিৰ', নাগালেণ্ডত জিৰ', মণিপুৰতো নাই, ক'তো নাই, অসমতো এতিয়া লাহে লাহে গৈ আছে শেষৰ ফালে, ওপৰৰ পৰা তলফালে আহিছে। যোৱা ইলেকশ্যনত এআইইউডিএফৰ কাণ্ডত হাত থৈ 10খন আসন তেখেতসকলে বেছি পাইছে। নিজে অস্তিত্বটো বচাই ৰাখক কংগ্ৰেছে, তাৰপিছত আহ্বান দিব কাক আহ্বান দিব লাগে। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নাম উল্লেখেৰে ৰফিকুল ইছলামৰ কটাক্ষ, কংগ্ৰেছৰ পৰা বিজেপিলৈ আৰু কোনো নাযায় বুলি গেৰাণ্টিয়ে ল'ব নোৱাৰে দেৱব্ৰত শইকীয়াই। ইয়াৰ পিছতো কংগ্ৰেছে তেখেতসকলে মুখ ঢাকিবলৈ জাগা নাই, এনেই এআইইউডিএফৰ বিৰুদ্ধে কিছুমান কথা কৈ আছে, আৰু এতিয়াও কংগ্ৰেছৰ কিছুমান পাইপলাইনত থকা বুলি বিজেপিও কৈ আছে আৰু কংগ্ৰেছীসকলেও কৈ আছে। দেৱব্ৰত শইকীয়া ডাঙৰীয়া নিজে কৈছে যে এতিয়া কোন যাব নাযাব আমাৰ দলৰ পৰা মই থিৰাংকৈ কেনেকৈ ক'ম, কাৰ ভিতৰত কি আছে এই কথাটো কোৱাটো মুস্কিল। তেখেতসকলৰ দলপতি দায়িত্ব ল'ব পৰা নাই যে কংগ্ৰেছৰ আৰু কেইজন বিধায়ক বিজেপি বা ইউডিএফ লৈ যাব, এইখিনি দায়িত্ব তেখেতৰ দলপতিয়ে ল'ব পৰা নাই। কিন্তু মই এআইইউডিএফৰ বিধায়ক দায়িত্ব সহকাৰে কৈছোঁ, এআইইউডিএফৰ এজনো বিধায়ক ক'ত নাযায়, 15জন আমি আছোঁ। ৰফিকুল ইছলামৰ এই মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পৰা বিৰত থাকি দেৱব্ৰত শইকীয়াৰ মন্তব্য, কোন ৰফিকুল ইছলাম মই চিনি নাপাওঁ, আসন কম হ'লেও কংগ্ৰেছৰ আছে সোণোৱালী ইতিহাস। এই ৰফিকুল হুছেইন, ৰফিকুল হুছেইন বাদ দিয়ক না, মই কৈ আছোঁ নহয়, মোৰ কথাখিনি শুনক, যদি বজাব লগা আছে ৰফিকুল হুছেইনৰখিনি ৰফিকুল হুছেইনক সুধি বজাব, মই নাজানো কোন, মই চিনি নাপাওঁ। মই গাৰাণ্টি, মই গাৰাণ্টি দিবলৈতো মই কোনো গাৰাণ্টি লোৱা কামেই নাই, মই গাৰাণ্টি কাৰো হৈ নিদিওঁ, মই কিয় দিম? যি মই কৈছোঁ এই পূৰ্বৰ পৰা যে নীতি আদৰ্শৰ ভিত্তিতহে এটা দল জীয়াই থাকিব পাৰে, প্ৰলোভনৰ ৰাজনীতিত বেছিদিন নাথাকে। ইফালে অনাগত লোকসভা নিৰ্বাচনত ধুবুৰীৰ পৰা কংগ্ৰেছৰ হৈ ৰকিবুল হুছেইনে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি হোৱা চৰ্চাৰো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এআইইউডিএফে। ৰকিবুল হুছেইন নহয়, ৰাহুল গান্ধী আহিলেও ধুবুৰীত পৰাস্ত কৰিব নোৱাৰে বদৰুদ্দিন আজমলক। ৰকিবুল হুছেইন ডাঙৰীয়া নহয়, ৰাহুল গান্ধী ডাঙৰীয়া হওক, আমি আহ্বান জনাইছোঁ। বদৰুদ্দিন আজমল ডাঙৰীয়া অপ্ৰতিদ্বন্দ্বী নেতা, ধুবুৰীৰ মানুহৰ হিয়াৰ আমঠু, ধুবুৰী ফুলবাৰী এছিয়াৰ ভিতৰত নদীৰ ওপৰত সৰ্ববৃহৎ ব্ৰিজ হ'ব। আপোনালোকৰ মিডিয়াৰ যোগেদি আমি দেখিছোঁ আজমল চাহাবে 32 বাৰ পাৰ্লিয়ামেণ্টত উঠাইছে, চৰকাৰক আবেদন নিবেদন কৰি ইমান ডাঙৰ কাম। ধুবুৰীত আজি মেডিকেল কলেজ হৈ আছে, ইঞ্জিনিয়াৰিং কলেজ হৈ আছে, এয়াৰপৰ্ট কিমানবাৰ তেখেতে ৰূপচি এয়াৰপৰ্টৰ কথা পাৰ্লিয়ামেণ্টত ক'লে, তাৰপিছত চৰকাৰে কৰিব লাগিব কামখিনি, চৰকাৰে কৰিছে, কিন্তু এম পি হিচাপে এই কথা বতৰাবিলাক তেখেতে উত্থাপন কৰিছে। ধুবুৰী ফুলবাৰীজৰ ব্ৰিজৰ কথা 13 বাৰ পাৰ্লিয়ামেণ্টত উত্থাপন কৰিছে, আজি কাম আৰম্ভ হৈছে। এই সব কিছু করার পিছত ধুবুরীর মানুহে তাতে যাব দিয়ক না, কংগ্রেসের নেতা গলে সিকিউরিটি ফরবিড হবো তাতে। ভিডিও জার্নালিস্ট কন্দর্প কলিতার হইতে গুঞ্জন কলিতার রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।